সোনোয়াল জিন্দাবাদ। মাঙ্গা সুনাম সর্বানন্দ সোনোয়াল জিন্দাবাদ। আমি তো প্রধান তানি রে। হ্যালো হ্যালো, অসমৰ মুখ্যমন্ত্ৰী মাননীয় শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছেহি। গতিকে আজিৰ মুকলি সভা অনুষ্ঠানত আমি সমূহ ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ। আজি এই পবিত্ৰ খানাত টাকাম মিচিং পৰিম কেৰাঙৰ সোণালী জয়ন্তী বৰ্ষৰ উপলক্ষে আয়োজিত অনুষ্ঠানৰ মাননীয় সভাপতি টি এম পি কেৰ সভাপতি শ্ৰদ্ধেয় ৰাজকুমাৰ মৰাণ ডাঙৰীয়া, আজি আপোনালোকে সুদীৰ্ঘ পঞ্চাশ বছৰ কাল কেৱল মিচিং ৰাইজৰে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ সকলো শ্ৰেণীৰ ৰাইজৰ আদৰ স্নেহ মৰম বুজিবলৈ সক্ষম হৈছে আৰু এই মহামঞ্চই ইয়াৰ পৰিচয়। সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলক আজি একতাৰ বান্ধোনেৰে আজি আপোনালোকে সমন্বয়ৰ এখন সুন্দৰ সভা বা সুন্দৰ পৰিৱেশ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত টি এম পি কে অগ্ৰণী ভূমিকা পালন কৰা আজি সম্পূৰ্ণৰূপে এই মঞ্চতে প্ৰতিফলন ঘটিছে। জন্মলগ্নৰ পৰা টি এম পি কে যিখিনি নিষ্ঠা সহকাৰে মিচিং জনগোষ্ঠীক বৌদ্ধিক দিশত হওক, আৰ্থ সামাজিক দিশত হওক, ৰাজনৈতিক দিশত হওক, সকলো সাংস্কৃতিক দিশত হওক আজি এইখন সমাজক প্ৰাণৱন্ত কৰি তোলাৰ বাবে যিখিনি আপোনালোকে বিভিন্ন দশকত পদক্ষেপ গ্ৰহণ কৰিছে ইয়াৰ ফলশ্ৰুতিত আজি একবিংশ শতিকাত মিচিং সমাজৰ যুৱক যুৱতীয়ে পৃথিৱীৰ যিকোনো প্ৰান্তৰ যুৱক যুৱতীৰ সৈতে প্ৰতিযোগিতাত অৱতীৰ্ণ হ'ব পৰাৰ যোগ্যতা অৰ্জন কৰিছে আৰু এইখন অসমক ভাৰতবৰ্ষৰ অন্যতম শ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য বৰঙণি আগবঢ়াবৰ বাবে যোগ্যতাৰে আগবাঢ়ি আহিছে। এইখন মিচিং সমাজে বহু সুযোগ্য সন্তান অসমক উপহাৰ দিছে। আজি এই মুহূৰ্তত মই কেইগৰাকী নাম নিশ্চিতভাৱে শ্ৰদ্ধা সহকাৰে ল'বই লাগিব। তৰুণ চন্দ্ৰ পাঙেৰাম, ইন্দ্ৰামী ডাঙৰীয়ানী, মৃণালমিৰি ডাঙৰীয়া, তাবুতাই ডাঙৰীয়া, যাদৱ পায়েং ডাঙৰীয়া, ডক্টৰ ৰাণা পাটি ডাঙৰীয়া, নাহেন্দ্ৰ পাৰুণ ডাঙৰীয়া, এনেধৰণে বিভিন্ন কৰ্মক্ষেত্ৰত আজি উল্লেখযোগ্য বৰঙণি আগবঢ়াই মিচিং জনগোষ্ঠীটো গৌৰৱান্বিত কৰাৰ লগতে বৃহত্তৰ অসমীয়া সমাজক আজি গৌৰৱান্বিত কৰিবৰ বাবে এইসকল মহান ব্যক্তিয়ে জীৱনজোৰা সাধনাত যি উল্লেখযোগ্য সফলতা অৰ্জন কৰিলে তাৰ বাবে আজি অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ এই বৃহত্তৰ অসমীয়া সমাজখনে দৃঢ়তাৰে আজি একবিংশ শতিকাত এই প্ৰতিযোগিতাৰ পৃথিৱীত যোগ্যতাৰে সফলতা অৰ্জন কৰাৰ দিশত অগ্ৰসৰ হৈছে আৰু আজি সেইবাবে অসমে আগন্তুক দিনত দক্ষিণ পূব এছিয়াৰ অন্যতম শক্তিশালী ভাৰতবৰ্ষৰ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ যাত্ৰাত আজি অংশগ্ৰহণ কৰাৰ নিমিত্তে বা নিজক প্ৰতিষ্ঠা কৰাৰ বাবে অত্যন্ত আত্মবিশ্বাসে অগ্ৰসৰ হৈছে। কৃষ্টি সংস্কৃতিৰ প্ৰতিভা এই কথা আজি সমগ্ৰ বিশ্বৰ যিমান সংখ্যক লোকে মিচিং জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি দলাৰ তেখেতসকলৰ উন্নত মানদণ্ডৰ বিভিন্ন ধৰণৰ নৃত্য গীত তেখেতসকলে পৰিদৰ্শন কৰিছে, সকলোৱে এই কথা বিনা দ্বিধাই স্বীকাৰ কৰে। গতিকে এই জনগোষ্ঠীৰ মাজত বহু সম্পদ সম্ভাৱনা শক্তি মজুত আছে। এই জনগোষ্ঠীটোৱে
আজিৰ যুগত নিজক আগন্তুক দিনত সফলতাৰ দুৱাৰলৈ উপনীত কৰাৰ বাবে যিখিনি সম্বল প্ৰয়োজন সকলো এই সমাজত বিৰাজমান কেৱল আমি এতিয়া উঠি অহা প্ৰজন্মই এটি সংকল্প ল'ব লাগিব টিএমপি কাৰ প্ৰতি মোৰ বিশেষ আহ্বান যে এতিয়া যিসকল ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰিছে সেইসকলে মনত ৰাখিব লাগিব যে যিহেতুকে যুক্তি প্ৰতিযোগিতাৰ বিজ্ঞানৰ প্ৰযুক্তিৰ দ্বাৰা প্ৰভাৱিত এইখন বিশ্বৰ মানৱ সমাজ ইয়াক আমি আমাৰ শ্ৰেষ্ঠতা প্ৰদৰ্শন কৰিব লাগে হলে শিক্ষাৰ যোগেদি আমি ব্যক্তিত্ব গঠন কৰিব লাগিব শিক্ষা সংস্কৃতি ক্ৰিয়াৰ যোগেদি আমি আমাৰ সমাজখনক অধিক শক্তিশালী ৰূপ দি আগন্তুক দিনত মৰ্যাদা সহকাৰে জীয়াই থকাৰ এটা সুন্দৰ বাতাৱৰণ সৃষ্টি কৰিব লাগিব আৰু সকলো এইখন সমাজত মজুত আছে মোৰ দৃঢ় বিশ্বাস কাৰণ মিচিং অটনমাছ কাউন্সিল গঠন হোৱাৰ পাছত এইখন সমাজে ঐক্যবদ্ধভাৱে অন্যান্য সমাজক আস্থাৰ বিশ্বাসত লৈ যিমান সুন্দৰভাৱে সমাজ ব্যৱস্থা শক্তিশালী কৰাৰ কামত আত্মনিয়োগ কৰিছে ইয়াৰ বাবে মোৰ দৃঢ় বিশ্বাস যে আগন্তুক দিনত অসমে প্ৰচেষ্টাত আজি যেনেধৰণে আপোনালোকে মানৱীয় প্ৰমূল্যবোধ ইয়াক প্ৰতিষ্ঠা কৰিছে উন্নত মানদণ্ডৰ আতিথ্য প্ৰদান কৰি এই কথাবিলাকে আজি সমাজখনক অধিক শক্তি যোগান ধৰিছে মনোবল দিছে আমি যে সমাজখন শক্তিশালী এই কথা প্ৰমাণ কৰিছে আৰু অসমৰ বিভিন্ন জনগোষ্ঠীবিলাকৰ ভিতৰত বাৰেৰহণীয়া কৃষ্টি সংস্কৃতিৰ উজ্জ্বল নক্ষত্ৰ